গৰুখুটিত এতিয়া মিয়া নাই সেয়ে কৰিব পৰা নাই মাকৈৰ খেতি এই কথা আন কোনেও কোৱা নাই কৈছে গৰুখুঁটি কৃষি প্ৰকল্পৰ অধ্যক্ষ পদ্ম হাজৰিকাই তেওঁ প্ৰকাশ কৰা মতে কেৱল মিয়া খেতিয়কেহে পানীৰ পৰা মাকৈ উলিয়াব পাৰে কিন্তু যিহেতু ইমান কষ্ট কৰিব পৰা লোক গৰু খুঁটিত নাই সেয়ে কমাই দিয়া হৈছে মাকৈৰ খেতি কিন্তু শেহতীয়াকৈ গৰুখুটিত পাঁচশ স্থায়ী কৰ্মচাৰী আছে বুলিও গছত গৰু উঠা তথ্য দিছে চতিয়াৰত্ন পদ্ম হাজৰিকাই চতিয়াৰ বিধায়কজনৰ তথ্যৰ বিপৰীতে গৰুখুঁটিত আছে প্ৰায় বাৰজন স্থায়ী কৰ্মচাৰী প্ৰয়োজন সাপেক্ষে আনসকলক হাজিৰা ভিত্তিত নিয়োজিত কৰা হৈছে অৰ্থাৎ তেওঁলোক স্থায়ী কৰ্মী নহয় তদুপৰি পদ্ম হাজৰিকাই প্ৰকল্পৰ কৰ্মচাৰীসকলৰ বাবে আৱাস নিৰ্মাণ কৰাৰো তথ্য দাখিল কৰিছিল কিন্তু দৰাচলতে গৰু খুটিত আগৰে পৰা থকা বিদ্যালয়কে কৰ্মচাৰীৰ আৱাস হিচাপে ব্যৱহাৰ কৰা হৈছে অৰ্থাৎ বিদ্যালয়গৃহতে থাকিবলৈ দিয়া হৈছে কৰ্মচাৰীসকলক হাজৰিকাই দাবী কৰা অনুসৰি গৰুখুঁটিত পৰ্যাপ্ত পৰিমাণৰ গাখীৰ উৎপাদিত হৈছে কিন্তু গাড়ীৰ অভাৱৰ বাবে গাখীৰ বজাৰলৈ নিব পৰা নাই বুলি তেওঁ দাবী কৰিছে পিছে যদি গাড়ী কিনিবলৈ ধন নাই তেন্তে কিয় চৰকাৰী ধন ব্যয় কৰি অতিথিশালা নিৰ্মাণ কৰা হ'ল সেয়াও ৰহস্যৰ বিষয় প্ৰকল্পৰ বাবে জৰুৰী গাড়ী ক্ৰয়ৰ পৰিৱৰ্তে হাজৰিকাই অতিথিশালা আৰু নামঘৰ মন্দিৰ নিৰ্মাণ কৰিলে সকলো তথ্যই ক্ৰমশ ফাদিল কৰিছে গৰুসুটিৰ অভ্যন্তৰ অৰাজকতা বিস্ময়কৰভাৱে গৰুখতিত যেন বান্ধ খাই পৰিছে পদ্ম হাজৰিকাৰ ৰাজনৈতিক কেৰিয়াৰ সকলো তথ্য প্ৰকাশ পোৱাৰ স্বাভাৱিকতেই বিপাঙত পৰিছে বিধায়ক পদ্ম গতিকে প্ৰশ্ন উঠিছে পদ্মক প্ৰতিৰোধৰ বাবেও আৰম্ভ হৈছে নেকি ৰাজনৈতিক অভিযান